চাব কেনেকুৱা কথা এটা কেনেকুৱা দেখুৱাবা হেৰি না আজি আজি কঠীয়া মানে কিবা লাষ্ট দিনত আজি এপা মানে নাঙলটো উঠাম আজি আজি মই কাটিমে হেৰি কি বোলে তোমাৰ পৰা কাটিমে নাঙলটো দিয়া খাবলে এয়া একদম কথা মই হ'ব কথা দিয়া হ'ব দে কথা দিয়া হৈ গ'লে এটা ধৰক কিবা বাকী লৈছে এটা এনেই তামোল দিব দিয়া এয়া আজি মানে পানী কিন্তু পানী বেছি হৈ আছে ন দা বেছি হৈছে এতিয়া আজি নাঙল পিঠা খামগৈ এই আজি মানে তাৰমানে সেই আগৰ কথা এষাৰ আছে ন দা এতিয়া আগৰ কথা এষাৰ আছে মানে খেতি চেতি কৰি এটাই পিনি এতিয়া নাঙল ধোৱা পিঠা খাই হেনো তাৰপিছতহে খেতিয়ৰ ভাগতো গুচি হেন সঁচাকৈ নাই মিছাই কোনোবা যদি এয়া মাছত জানো বাৰুকে সুধিছে কমেণ্ট এটা কৰি জনাই দিবচোন যে এনেকৈ নহয় এনেকৈ নাই কি এটা হয় তাৰ এতিয়া এইখিনি মাছ ধৰিমগৈ ইমানখিনি আৰু ইয়াত মানে মেচিনৰ আগতে সেইকেইদিনত ট্ৰেক্টৰ আৱাজ বিৰাট ডবল এতিয়া আকৌ পানী নাইকিয়া তাৰমানে মেচিনৰ আৱাজ বিৰাট ডবল আকৌ লাগি আছে নং দাৰ পৰা ৰোৱনী মাং মঙাই দিওঁ বৌ কিবা অসমীয়া কথা ক'বা নহয় সঁচাই ক'বলৈ পাইছোঁ ইয়াত কিবা এটা ক'বা অসমীয়া কথা কিবা জানো বা নাজানো সেই কঠীয়া কি বুলি কৈছে কেলে হাঁহিজ তই হাঁহলৈ কেলে দাঁত নিয়া ক'বলৈ আহে হয় জানো অঁ সেই অসা কথা যোৱা হ'ল তাৰপিছত বৌৰা গোজাটো হাতী খুজীয়া আছে হাতী খুজীয়া হাতী খুজীয়া আছে হাতী খুজীয়া আছে সেইটোৱে হাতী খুজীয়া হাতী খুজীয়া আছে আজি গধূলি আকৌ ডাঙৰ পিঠা খাবলৈ আহিবি কোনোদিনাখন ন পথাৰ চথাৰ ৰুই এটালোক ৰুই এটাই মেলি যেতিয়া নেকি যোন পথাৰডোখৰত পানী মৰাডোখৰ আধাৰ শুকাই গ'ল শুকাই যোৱাৰ পিছত মাছ ওলালে মাছ ওলাই মেলি গোটেইখনে মিলি মিলি মানে অকণমান অকণমান মাছ ধৰিলোঁ ককাইহঁতি গৰুহতি মাৰি শুকুৱাই দিলে তাৰপিছত আমি গোটেই গৰুহতি চবেই মানে মাছ ধৰিলোঁ কুচিয়া পালোঁ মাছ পালোঁ মানে অকণমান ঔটেঙাৰ লগত এসাঁজি খাই মেলি আজিলৈ ভিডিঅ'টো বৰ বেছি দীঘলীয়া এনেকৈ ইমানতে সামৰণি মাৰিছোঁ কাইলৈ পৰহিলৈ আৰু এটা ভিডিঅ' আশাত লগ পোৱা আশাৰে আজি আপোনালোকৰ পৰা মই বিদায় মাগিছোঁ আৰু ধুনীয়া এটা আৰু খেতি চেতি এটাইখিনি ভাল এটা ভিডিঅ'লৈ আপোনালোকক আশাৰে মই আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ কাইলৈ আকৌ লগ পাম আজিলৈ বাই বাই দেই।